তাপকিটা এইটা অলপ সফটি আছে একো সফট एवरीवन मोनालिसा क्रिएटिविटी चेनेलर आन एक ब्लग ले स्वागत रातिपुआ 8 बजी गए ताके चाह तह खा उठिल ब्रेकफास्ट बनवा ना आज ब्रेकफास्ट इन हेवी नबनाओ ताके आज खीर बनाम भाई एतिया ताके बनाबले जाऊं आरो खीर रेसिपी तो आगते मैं दिया आसिले जदि आपोनलके साबो बिचारे तेतेले ऊपर आई बटन मैं लिंक तो दी दिसु तात गए साबो पारिबो तेतेले ते खीर बनाय लो आरो खाय लो पिसत आको लग पाय आसु आपोनलक एया खीर बनी रेडी होय गल आरो एतिया आमी खाय लो मिठो खीर खाबाने खाबा তেতিয়াহ'লে আমি খাই লওঁ আৰু অলপ পিছত খাই বৈ ৰেডি হৈ আপোনালোকৰ লগত লগ পাই খাই মেলি হৈ গ'ল আৰু মই যে সিদিনা বনাইছিলোঁ টাবকেইটা ফুলৰ সেইকেইটা আপোনালোকক দেখাওঁ বোলক আজি খুলিলোঁ তাকে কালাৰ কৰিবলৈ আছে আৰু কিন্তু আপোনালোকক দেখাই লওঁ কেনেকুৱা হৈছে এইকেইটা টাবকেইটা এইকেইটা অলপ ডাঙৰ ডাঙৰ হৈছে শেপটো এই তিনিটা এই কালার কৰিব লাগিব কালার কৰিলে হে ভাল হ'ব এতিয়া মই আনি পেলাই ভিতৰত এনেকে থৈ দিছো হি এইটা কালার কৰিব লাগিব কালার কৰিলে দেখি ভাল লাগিব এটোটো আগৰটো আৰু এইকিটা বাকিকিটা আপখিনি দেখুৱালো আপোনালোকক আপোনালোক এনেকে ঘৰত বনাবলে ট্রাই কৰিবছোন আৰু খুব ভাল হয় এনেকে অতি সহজে ঘৰতে বনাই লব পাৰে আৰু এতিয়া মই যাওঁ গা ধুবলে কাৰণ গা ধোৱা হোৱা নাই এতিয়া খাই মেলি ললো আগত এতিয়া গা ধুই লওঁ গা ধুই লৈ পেলাই আৰু কিবা কিবি কাম কৰিম তাকে আপোনালোককো দেখাই থাকিম ঠিক আছে তেতিয়াহ'লে মই গা চা ধুই ৰেডি হৈ লওঁ খালে বোলে চাওক মন নাওঁ কোচত উঠি আছে এতিয়া কোচৰ পৰা নানামা হ'ল তাকে অকণমান ভুলাই ভুলাই নমাওঁ আৰু নমাই পেলাই গা ধুবলৈ যাওঁ কি হ'লে মিতু মাত আছে মাত তাৰপৰা ধুই আহিলোঁ আৰু অকণমান সময় হ'ল এতিয়া মই ভাত পানীও বনাই ল'লোঁ তাকে পানী নহয় বাৰু ভাতহে ভাত দালি ভাজি এইবিলাক বনাই ললোঁ আৰু এতিয়া খাবলৈ টাইম হৈ গ'ল তাকে খাই বৈ লওঁ টাইমো হ'ল 2 বাজিলে আৰু দেৰিয়ে হ'লগৈ এতিয়া তাকে ব'লকচোন আপোনালোককো দেখাওঁ কিনো বনাইছোঁ আজি ভাতকেৰেলাৰ ভাজি এইখিনি ভাতকেৰেলা মানে ঘৰতে আছিলে ঘৰৰে লগা হয় তাকে ভাতকেৰেলা ভাজি অকণমান বনালোঁ আৰু এইফালে আছে আলু পিটিকা আৰু কোনে কোনে বা আলু পিটিকা খাই ভাল পায় জনাবচোন আৰু ইয়াত এয়া কণী বইল কৰি থৈছোঁ লোকেল কণী হয় আৰু ইয়াত আছে এইখিনি দালি বছ আজিৰ এইখিনিয়ে ভাত খাই আহিলোঁ এতিয়া খাই বৈ হ'ল আৰু খাই পেলাই বাচন বৰ্তন ধুই মেলি আহিলোঁ এতিয়া আপোনালোকক মই এটা চুইট দেখাম কালি বনাইছিলোঁ তাকে অলপ ভিডিঅ' কৰি ৰাখিছিলোঁ আপোনালোকে চাই লওকচোন মই আটা দি বনাইছোঁ এটা মিঠাই কেনেকৈ বনাইছোঁ আৰু আপোনালোকেও চাই লওক আপোনালোকে চাই পেলাই ট্ৰাই কৰিব পাৰিব ঠিক আছে তেতিয়াহ'লে প্ৰথমে পেনখন উঠাই লৈ ইয়াত এচামুচ ঘি দি দিছোঁ এতিয়া ইয়াত এইটো বাতিৰে এবাতি আটা ইয়াত দি দিছোঁ এতিয়া এইখিনি এনেদৰে ভালদৰে মিলাই লৈ এইখিনি ভাজি থাকিম অলপ সময় এইখিনি তেতিয়ালৈকে ভাজিব লাগিব যেতিয়ালৈকে আটাটোৰ কেঁচা গোন্ধটো নাযায় ৰঙচুৱা কৰিব নালাগে এতিয়া এখন পেনত গাখীৰ 2 কাপ লৈ লৈছোঁ গাখীৰখিনি উতলাই উতলাই 1 কাপ কৰিব লাগিব তেতিয়া আমি এইখিনিয়ে আটাখিনি এনেকৈ মাৰিব লাগিব সেয়েহে এতিয়া উতলাই থাকিম আৰু যেতিয়া 1 কাপ হৈ যাব তেতিয়া এইখিনি নমাই দিম আটাখিনি ভাজি হৈ গ'ল এইখিনি এতিয়া এখন কাঁহীত উলিয়াই লৈছোঁ এতিয়া আৰু এটা কাম কৰি লওঁ চাচনি বনোৱা চাচনি বনাবৰ কাৰণে 2 বাতি পানী দিছোঁ তাত 1 বাতি চেনি দিছোঁ এয়া দেখিছে আপোনালোকে এইখিনি এতিয়া ভালদৰে মিক্স কৰি থাকিম বেছি ডাঠ হ'ব নালাগে এতিয়া ইয়াত কেশৰ দি দিছোঁ 2ডালমান আৰু এইখিনি গোট মাৰি নাযাবৰ কাৰণে চেনি পানীখিনি অকণমান নেমু দি দিছোঁ আৰু এইখিনি এতিয়া হৈ গৈছে এইখিনি এতিয়া ভালদৰে হৈ যোৱাত নমাই থৈ দিম ভাজি থোৱা আটাখিনি যেতিয়া গাখীৰ কাপে অকণমান অকণমানকৈ দি দি এইখিনি মাৰি যাম একেবাৰে গোটেইখিনি গাখীৰ ঢালি নিদিওঁ অলপ অলপকৈ দি দি আটাখিনি এনেকৈ ভালকৈ গুন্ধি ল'ম
মাছটো এনেকে গুন্ধি পেলাই ৰেডি হৈ গ'ল। সেইটো এতিয়া অকণমান এনেকে মাৰি লৈছোঁ। আটাখিনিৰ মই এতিয়া শ্বেপ দিছোঁ, এয়া কেনেকে দিছোঁ চাই লওক আপোনালোকে। এনেকে সৰু সৰু এনেকে লৈ বনাই এনেকে পকাই পকাই সৰু সৰুকে এনেকে শ্বেপ দি দি লৈছোঁ। এনেকে গোটেইখিনি ৰেডি কৰি ল'ম। আৰু এইখিনি বনাই ৰেডি হৈ গ'ল। এতিয়া ইয়াত মেইন শ্বেপটো দিবলৈ বাকী আছে, তাকে দি লওঁ চাই লওক আপোনালোকে। চাকু দি এনেকে ওপৰত অকণমান অকণমান কাটি কাটি যাম। তাৰপিছত দুইটা কোণা ধৰি লৈ জইন কৰি দিম। এইটো ডাঙৰকৈও বনাব পাৰে, মই অলপ সৰু সৰুকৈ বনাইছোঁ। যেনেকৈ ইচ্ছা তেনেকৈ বনালেই হ'ল। আৰু এইটো ৰেডি হৈ গ'ল। তেনেকৈ আৰু এটা দেখাই দিছোঁ, একে সেম প্রসেস। আর এটু রেডি হয়ে গেল। আৰু এইখিনি শ্বেপখিনি বনাই ৰেডি হৈ গ'ল। এইখিনি এতিয়া ফ্ৰাই কৰিবলৈ লাগি যাম। এখন পেনত ৰিফাইন গৰম কৰি লৈছোঁ আৰু এতিয়া ইয়াত এটা এটাকৈ মিঠাইখিনি দি যাম আৰু এইখিনি ফ্ৰাই কৰি ল'ম। এইখিনি ৰেডি হৈ গ'ল ফেকৰি। এয়া দেখিছে হালধীয়া কালাৰ হৈ গৈছে। আৰু এইখিনি এতিয়া চাচনিত ডুবাই থৈ দিম অলপ সময়। গোটেইখিনি ফ্ৰাই কৰি এনেকৈ চাচনিত অলপ সময় ডুবাই থৈ দিছোঁ। এতিয়া ইয়াৰ পৰা উলিয়াই পেলাই কাঢ়ি ল'ম। এয়া চাওক, আটাৰ টেষ্টি চুইট ৰেডি হৈ গ'ল। মিঠাইখিনি কেনে পালে বাৰু আপোনালোকে? দেখি ভাল লাগিছেনে? দেখিও ভাল লাগিছে আৰু খাবলৈও ভাল লাগিছে। তেতিয়াহ'লে আপোনালোকেও দেৰি নকৰি বনাই খাবচোন। আৰু আটা দি বনোৱা এটা মিঠাই যিহেতু, আৰু সকলোৰে ঘৰতো আটা থাকে, তাকে আপোনালোকেও বনাই পেলাই খাব। আৰু এইডাল দেখিছেনে? এইডাল এতিয়া মই বনাইছিলোঁ আৰু বনাওঁতে খুব কম সময় লাগে। আৰু ইয়াৰ এইটো বনাবৰ কাৰণে বেছি বস্তুৰ প্ৰয়োজন নহয়। আৰু ইমান ধুনীয়াকৈ এডাল ঘৰত সজোৱা এটা ডেকোৰেশ্যনৰ বস্তু হয়। আৰু এইটো মই কেনেকৈ বনাইছোঁ আপোনালোকক এতিয়া দেখাম, ষ্টেপ টু ষ্টেপ। তেতিয়াহ'লে চাওক বলক ভিডিঅ'টো মই কেনেকৈ বনাইছোঁ, আৰু আপোনালোকেও ট্ৰাই কৰিব পাৰিব। তেতিয়াহ'লে চাই লওক বলক। ঝুমৰটো বনাবৰ কাৰণে যিখিনি বস্তু লাগে সেইখিনি হ'ল এনেকুৱা এডাল ৰিং, আৰু এইবিলাক বিভিন্ন ঊল। এইবিলাক ঊলখিনি এতিয়া লৈ পেলাই পম পম বনাবলৈ লাগি যাম। পম পমটো কেনেকৈ বনাওঁ তেতিয়াহ'লে চাই লওক। মই বনাবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু এইখন লৈ লৈছোঁ কেঁচি। তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ, চাই লওক। এয়া ঊল লৈ লৈছোঁ। এতিয়া এই আঙুলিতে বনাম, এনেকৈ ৰাউণ্ড ৰাউণ্ড কৰি বহুতখিনি এনেকৈ ৰাউণ্ড কৰি ল'ব লাগিব, কাৰণ তেতিয়াহে পম পমটো ভাল হয়। আৰু এইখিনি এতিয়া হৈ গ'ল। এতিয়া ইয়াত মাজেদি বান্ধিব লাগিব টানছে। চাইডবিলাক এতিয়া কেঁচিখনে কাটি দিম।
আৰু এটো বনি ৰেডি হৈ গ'ল আৰু বস্তুটো ৰাউণ্ডকে ভালদৰে কাটি ল'ব লাগিব মই বিভিন্ন কালৰ পমপমখিনি বনাই ৰেডি কৰি ল'লো আৰু এডাল এটা ৰিং ৰিংডালত দুডাল সূতা লৈ লৈছোঁ দুডাল উলেদি এতিয়া গোটেই ৰাউণ্ডকে পকাই লৈ ল'ম এডাল গোটেইডাল বনাই হৈ গ'ল ইয়াত দেখিছে দুটা কালাৰ দি ইমান ধুনীয়াকৈ এনেকৈ ৰেডি কৰি লৈছোঁ এতিয়া বেজিত সূতা ভৰাই লৈছোঁ আৰু এটা এটাকৈ পম পমত ভৰাই পেলাই এনেকৈ চিলাই পেলাই লৈ লৈছোঁ আৰু এইটো জোখত চাই পেলাই এডাল এডালকৈ বনাই যাম আৰু সেইটো চেপতে সৰুৰ পৰা ডাঙৰ কৰি কৰি এনেকৈ ৰেডি কৰি যাম এয়া মই ইয়াত ৰিংডালত লগাই দিছোঁ এইকেইডাল আৰু এনেকৈয়ে গোটেই ৰাউণ্ডকৈ বনাই বনাই ইয়াত লগ যাম এইখিনি গোটেইখিনি ইয়াত লগাই দিলোঁ এয়া চাওক তলৰ পৰা ওপৰলৈকে আৰু এইখিনি ৰেডি হৈ গ'ল এতিয়া ওপৰত লটকাবৰ কাৰণে ইয়াতো সূতা বান্ধি দিব লাগিব এইখিনি বান্ধি দিলোঁ বান্ধি পেলাই এতিয়া মাজত গাঁঠি দি দিম আৰু ওপৰত লটকাবৰ কাৰণে অকণমান ৰাখি দিম আৰু মাজতে এনেকৈ গাঁঠি দি দিম এইডাল মোৰ বনি হৈ গ'ল এয়া চাওক মই ইয়াত ওপৰত লগাই ৰাখিছোঁ আৰু দেখিবলৈ কিমান ধুনীয়া লাগিছে এনেকৈ লটকাই থ'লে আৰু এনেকৈ আপোনালোকেও বনাবচোন বেছি বস্তুৰ প্ৰয়োজন নহয় আৰু কম সময়তে হৈ যায় এতিয়া ৰাতিৰ 7 বাজিছে আৰু চাহ তাহ খাই আহিলোঁ এতিয়া খাই বৈ হৈ গ'ল এতিয়া আছে বহুত কাম এইসোপা কাপোৰ দমাই থৈছোঁ এইসোপা কাপোৰ এতিয়া জাপি লওঁ আৰু অকণমান বেবীক পঢ়াবলৈ আছে তাকে পঢ়াই মেলি তাৰপিছতহে ভাত পানী খোৱা বোৱাত লাগিমগৈ এতিয়া এইখিনি কৰি লওঁ আৰু মোৰ যিহেতু আজিৰ ভিডিঅ'টো সামৰা হোৱা নাই তাকে ভিডিঅ'টো সামৰিব লাগিব আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱালোঁ কিবা কিবি আপোনালোকে বাৰু চাই কেনেকুৱা পালে যদি ভাল পালে এটা লাইক কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা পালে আৰু আপোনালোকেও ট্ৰাই কৰিব বনাই পেলাই তেতিয়াহ'লে মোৰ ভিডিঅ'বোৰ এনেকৈ চাই থাকিব আৰু ভিডিঅ'টো চোৱা যিসকল নতুন হয় সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজিলৈ মোৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ আকৌ নতুন এটা ব্লগৰ সৈতে অতি সোনকালে লগ পাম তেতিয়াহ'লে আহিছোঁ